এই 7 অক্টোবরত আৰু 5000 পোষ্ট ওলাব আৰু মই আগতে কোৱাৰ দৰে অক্টোবৰত 22000। নমস্কাৰ বন্ধুসকল, ৱেলকাম টু মাই ইউটিউব চেনেল আসাম গভৰ্ণমেণ্ট জব। এই মুহূৰ্তত আপোনালোকৰ বাবে মুখ্যমন্ত্ৰী মহোদয়ে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ ঘোষণা কৰি দিলে। নতুনকৈ যি পুলিচ বিভাগৰ মানে যিখিনি আপোনালোকৰ বিজ্ঞাপন আহি গৈছে, লগতে আপোনালোকৰ যি আগন্তুক 22000 চাকৰি আছিলে, সেই চাকৰিসমূহ আপোনালোকক কেতিয়াৰ পৰা এপ্লাই কৰিব পাৰিব, লগতে কেনেদৰে এপ্লাই কৰিব, লগতে আপোনালোকৰ ডকুমেণ্টছসমূহ কি কি লাগিব মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰি দিলে। মুখ্যমন্ত্ৰী মহোদয়ে কি ঘোষণা কৰিছে মই আপোনালোকক দেখাই দিম, মুখ্যমন্ত্ৰীৰ বাক্য আপোনালোকক শুনাই দিম। শুনাই দিয়াৰ আগতে আপোনালোকক কৈ দিছোঁ যে যদি আপোনালোকে চেনেলটো নতুনকৈ আহিছে তেতিয়া চেনেলটোত আপোনালোকে ছাবস্ক্রাইব কৰি দিব, লগতে আপোনালোকে ভিডিঅ'টো এটা লাইক কৰি দিব। যদি আপোনালোকে ছাবস্ক্রাইব কৰি দিয়ে তেতিয়া প্ৰতিদিনে সকলোকে আগত আপোনালোকে ভিডিঅ'সমূহ চাবলৈ পাই যাব। আৰু আপোনালোকে মুখ্যমন্ত্ৰী মানে কি ঘোষণা কৰিছে মই আপোনালোকক কৈ দিছোঁ যে আপোনালোকৰ বাইজ চাকৰি কেতিয়া এপ্লাই হ'ব, লগতে কেনেদৰে আপোনালোকে আবেদন কৰিব এই সম্পৰ্কে মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে। মুখ্যমন্ত্ৰী মহোদয়ে কি ঘোষণা কৰিছে মই আপোনালোকক মুখ্যমন্ত্ৰীৰ আপডেটটো দি দিছোঁ, আপোনালোকে ভিডিঅ'টো চাই লওক। এই 7 অক্টোবরত আৰু 5000 পোষ্ট ওলাব আৰু মই আগতে কোৱাৰ দৰে অক্টোবৰত 22000 ওলাব, 1 লাখটো পাৰ হৈ যাব, এতিয়া 1,10,000লৈকে গতি কৰিব। আজি অসম আৰক্ষীৰ বাবে এটা সুন্দৰ দিন, দীক্ষান্ত সমাৰোহত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈ আৰু প্ৰশিক্ষণৰ সময়ছোৱাটো শৌৰ্য আৰু বীৰ্যৰ প্ৰমাণ দি আজি অসম আৰক্ষীত 1800তকৈও অধিক জোৱানে আনুষ্ঠানিকভাৱে যোগদান কৰিলে। মই অসম আৰক্ষীৰ নতুনকৈ যোগদান কৰা জোৱানসকলক অভিনন্দন জনাইছোঁ, তেওঁলোকৰ পিতৃ মাতৃকো মোৰ প্ৰণাম জনাইছোঁ। আজি যোগদান অসম আৰক্ষীত যোগদান কৰা এই আৰক্ষীৰ জোৱানসকল এটা স্বচ্ছ আৰু নিকা যোগদান প্ৰক্ৰিয়াৰ মাজেৰে যোৱা বছৰ তেওঁলোকে প্ৰশিক্ষণত যোগদান কৰিছিল আৰু আজি তেওঁলোকে প্ৰশিক্ষণ শেষ কৰি অসম আৰক্ষীত আনুষ্ঠানিকভাৱে যোগদান কৰিলে। অহা কিছুদিনৰ পিছত আমি অসম আৰক্ষীত নতুনকৈ ৰেইজ কৰা বা নতুনকৈ আৰম্ভ কৰা 4টা কমাণ্ডো বেটেলিয়নৰ জোৱানসকলৰো দীক্ষান্ত সমাৰোহ অনুষ্ঠিত কৰিম। ভাৰতীয় সেনাৰ অধীনত তেওঁলোকে ইতিমধ্যে প্ৰশিক্ষণ লৈ আছে আৰু অহা কিছুদিনৰ পিছত শেষ প্ৰশিক্ষণৰ বাবে তেওঁলোকে দেৰগাঁৱৰ লাচিত বৰফুকন একাডেমীত উপস্থিত হ'ব। অহা 7 অক্টোবৰ তাৰিখে আমি অসম আৰক্ষীৰ বিভিন্ন পৰ্যায়ৰ 5000 আৰু নতুন পদ নিযুক্তিৰ বাবে মুকলি কৰি দিম, যাতে অসম আৰক্ষী এটা ৰিক্ত স্থলযুক্ত, য'ত খালী ভেকেঞ্চি নথকা এটা আৰক্ষী বললৈ ৰূপান্তৰ হ'ব পাৰে। এই 7 অক্টোবৰত আৰু 5000 পোষ্ট ওলাব আৰু মই আগতে কোৱাৰ দৰে অক্টোবৰত 22000 ওলাব, 1 লাখটো পাৰ হৈ যাব, এতিয়া 1,10,000লৈকে গতি কৰিব।